মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি মই তোমালোকৰ লগত এটা বেলেগ ধৰণৰ পাঠৰ বিষয়ে আলোচনা কৰিম। আচলতে আমি সৰুৰ পৰা সেই সকলোবিলাক বস্তু দেখি আহিছোঁ বা আমি নিজৰ সেই বস্তুবিলাকৰ ওচৰত আছোঁ, থাকিলেও আমি কি কৰা নাই, সেই বস্তুবিলাক আমি মন কৰা নাই বা আমাক কোনো মন কৰিব লাগে বুলি কোৱা নাই, তেনেকুৱা এক বিশেষ মানে কিছুমান বস্তুৰ বিষয়ে আজি আমি আলোচনা কৰিম। তোমালোকে বাৰু হাতখন এনেকৈ দিয়াচোন, দিয়াৰ পিছত চোৱা আমাৰ এই গোটেইকেইটা আঙুলি সমান নেকি বাৰু? কেতিয়াও নহয়, এই আঙুলিটো যথেষ্ট ডাঙৰ, এই আঙুলিটো একেবাৰে চুটি, এই আঙুলিটো আকৌ মানে মোটা শকত, এই আঙুলিটো ক্ষীণ, হয় নহয়? চোৱা আমাৰ এজন মানুহৰে এইখন হাত, এই হাতৰ এই পাঁচটা আঙুলি, এই পাঁচটা আঙুলি কি নহয়, এটা আঙুলিৰ লগতো এটা আঙুলিৰ মিল নাই, হয়নে? চোৱাচোন ভালকৈ চোৱা, এটা আঙুলিৰ লগত কি নাই, আনটো আঙুলিৰ মিল নাই। ঠিক তেনেদৰে আমি যিটো গ্ৰহত বাস কৰোঁ সেই গ্ৰহটোৰ নাম হৈছে পৃথিৱী, আৰু পৃথিৱীৰ ঠিক উপৰিভাগত যিবিলাক বস্তু আছে সেই বস্তুবিলাকো একে নিচিনা দেখিবৰ কাৰণে নহয়। পৃথিৱীৰ উপৰিভাগত দেখিবলৈ পোৱা কোনোবাটো বস্তু ওখ, কোনোবাটো চাপৰ, কোনোবাটো সমান, কোনোবাটো আকৌ দ, কোনোবাটো অতি জোঙা, এনেকুৱা বিভিন্ন ধৰণৰ হয়। এতিয়া এই পৃথিৱীৰ উপৰিভাগত যে এই বিভিন্ন ধৰণৰ মানে অৱয়ববিলাক আছে, পৃথিৱীৰ যে আকৃতি এই বিভিন্ন ধৰণৰ হয়, এই আকৃতিবিলাকৰ প্ৰত্যেকৰে একো একোটা নাম আছে। এই ওখটোৰ নাম বেলেগ, সমানটোৰ নাম বেলেগ, তাৰপিছত দটোৰ নাম বেলেগ, এনেকৈ প্ৰত্যেকটোৰে নাম বেলেগ বেলেগ। নামবিলাকৰ বিষয়ে আজি আলোচনা কৰিম তোমালোকৰ লগত। পৃথিৱীৰ উপৰিভাগত দেখিবলৈ পোৱা এই ওখ, চাপৰ, কিছু ওখ, অতি ওখ, দ, এই যে আকাৰ আকৃতিবিলাকক, এইবিলাকক কি বুলি কোৱা হয় ভূগোলৰ ভাষাত? পৃথিৱীৰ উপৰিভাগৰ ভূ অৱয়ৱ বুলি কোৱা হয়। এতিয়া এই ভূ অৱয়ৱবিলাক কি কি বাৰু? ভূ অৱয়ৱবিলাকৰ ভিতৰত পৰিব প্ৰথমতে পৰিব পৰ্বত, তাৰপিছত পৰিব পাহাৰ, তাৰপিছত পৰিব মালভূমি, তাৰপিছত পৰিব টিলা, তাৰপিছত পৰিব নদী, তাৰপিছত পৰিব উপনদী, তাৰপিছত পৰিব বদ্বীপ, তাৰপিছত পৰিব উপত্যকা, তাৰপিছত পৰিব যুঁজক, তাৰপিছত পৰিব অন্তৰীপ, এনেকৈ বিভিন্ন অৱয়ব আছে। এই অৱয়ববিলাকৰ বিষয়ে ছবি সহিতে আমি বহলকৈ আজি আলোচনা কৰিম। প্ৰথমতে পৰ্বতৰ কথা কওঁ। পৰ্বত বুলি ক'লে আমি কি ক'ম? অতি ওখ, অতি ওখ, এনেকুৱা অতি ওখ, শিলাময়, গছ গছনিৰে ভৰা ভূখণ্ড, অৰ্থাৎ মাটিক কি বুলি কোৱা হ'ব? পৰ্বত বুলি কোৱা হ'ব। অতি ওখ, শিলাময়, গছ গছনিৰে ভৰা এই ভূখণ্ডক কি বুলি কোৱা হ'ব? পৰ্বত বুলি কোৱা হ'ব। গম পালা? তাৰপিছত আহিল পাহাৰ। পাহাৰ বুলি ক'লে কি হ'ব? পৰ্বততকৈ, এইখন পৰ্বত বুলি কৈছিলো নহয়নে, পৰ্বততকৈ চাপৰ, গছ গছনিৰে ভৰা শিলাময় ভূখণ্ডক কি বুলি কোৱা হ'ব? পাহাৰ বুলি কোৱা হ'ব। অৰ্থাৎ পৰ্বততকৈ চাপৰ, তাতে কি আছে? গছ গছনিও আছে, শিলো আছে, পৰ্বততকৈ চাপৰ। পৃথিৱীৰ উপৰিভাগত আন এটা বেলেগ ধৰণৰ অৱয়ৱ দেখিবলৈ পোৱা যায়, সেইটো সচৰাচৰ পৰ্বত পাহাৰৰ ওপৰত দেখিবলৈ পোৱা যায়। কি হয়, পৰ্বত পাহাৰৰ ওপৰত কেতিয়াবা অতি জোঙা এটুকুৰা মানে শিলাখণ্ড বা ভূমি দেখিবলৈ পোৱা যায়, বহুত জোঙা হৈ ওপৰলৈ ওলাই গৈছে। এনেকৈ পৰ্বত বা পাহাৰৰ ওপৰত অতি জোঙা হৈ ওপৰলৈ ওলাই যোৱা সেই ভূমিখণ্ডক বা সেই অৱয়ৱটোক কি বুলি কোৱা হয়? টিলা বুলি কোৱা হয়। তাৰপিছত আহিল সমভূমি। সমভূমি বুলি ক'লে কি হ'ব? আমি সকলোৱে সাধাৰণতে জানো সমান ঠাইকে কি বুলি কোৱা হ'ব? সমভূমি। অৰ্থাৎ পৃথিৱীৰ উপৰিভাগৰ যিবিলাক ঠাই সমান, সেই সমান ঠাইবোৰক কি বুলি কোৱা হয়? সমভূমি বুলি কোৱা হয়। তাৰপিছত আহিল মালভূমি। মালভূমি মানে কি? মালভূমি হৈছে সমভূমিতকৈ ওখ কিন্তু পৰ্বত পাহাৰতকৈ চাপৰ, সমভূমিতকৈ ওখ কিন্তু পৰ্বত পাহাৰতকৈ চাপৰ ভূখণ্ডক কি বুলি কোৱা হ'ব? সমান ভূখণ্ডক কি বুলি কোৱা হ'ব? মালভূমি বুলি কোৱা হ'ব। মালভূমি কি হয়? উপৰভাগটো প্ৰায় সমান, পৰ্বততকৈ চাপৰ, ওখৰা মোখৰা নহয়, সমান, কিন্তু সমভূমিতকৈ ওখ, ইয়াক কি বুলি কোৱা হয়? মালভূমি বুলি কোৱা হয়।
তাৰপিছত নদী। নদী সকলোৱে জানো নদী কি হয়, পৰ্বতত উৎপত্তি হয় আৰু এনেকৈ বৈ আহি বৈ আহি বৈ আহি ক'ত পৰে, সাগৰ মহাসাগৰত পৰে। এই পৰ্বতৰ পৰা বৈ আহি সাগৰ মহাসাগৰত পৰা এই পানীখিনিক বা এই প্ৰক্ৰিয়াটো কি বুলি কোৱা হয়, নদী বুলি কোৱা হয়। এইটো হৈছে ডাঙৰ নদী। এই নদীবিলাকত আকৌ কি হয়, তাৰ ওচৰৰ পাজৰৰ যিবিলাক পানী আছে সেই পানীবিলাক আকৌ সৰু সৰু কিছুমান নদীৰে আহি কি পৰে, এই ডাঙৰ নদীটোত পৰে। সৰু সৰু কিছুমান নদীৰে আহি কি পৰে, এই ডাঙৰ নদীটোত পৰে। ইয়াক কি বুলি কোৱা হয়, এইবোৰক বোলা হয় উপনদী। ডাঙৰক একে ডাঙৰটোক বোলা হ'ব নদী, তাত লগ লগা সৰু সৰু নদীবোৰক কি বুলি কোৱা হ'ব, উপনদী বুলি কোৱা হ'ব। এতিয়া নদীৰ পানী যেতিয়া পৰ্বতৰ পৰা বৈ আহে, ওপৰত পানীৰ সোঁতটো যথেষ্ট বেছি হয়, কাৰণ তাতে ঢাল অৰ্থাৎ এঢলীয়া হয়। এনেকুৱা এঢলীয়া হোৱাৰ কাৰণে পানীৰ স্পীডটো পুৰা বেছি মানে বেছি হয়। কিন্তু ক্ৰমান্বয়ে আহি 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 যেতিয়া সি সাগৰৰ ওচৰৰ পায়, সাগৰৰ ওচৰত এই এঢলীয়াটো প্ৰায়কৈ সমান হৈ যায়। সমান হৈ যোৱাৰ কাৰণে তাত মানে কি হয়, পানী এই পৰ্বতৰ পাহাৰত যিমান স্পীডত মানে বৈ আহিছিল সিমান স্পীডত বৈ যাব নোৱাৰে, কমকৈ আহে, কমকৈ মানে কম স্পীডত বৈ যায়। কম স্পীডত বৈ যোৱাৰ কাৰণে কি হ'ব, এই যে বালি এই নদীয়ে কিছুমান বালি কঢ়িয়াই আনে, গেদা কঢ়িয়াই আনে, সেই এইবিলাক কি হয়, এইখন ধৰা হ'ল সাগৰ, সাগৰৰ ঠিক দাঁতিকাষৰীয়া অঞ্চলবিলাকত জমা হৈ পৰে। জমা হৈ পৰাৰ ফলত কি হয়, সেই নদীৰ আকৃতিটো তাতে ক্ৰমান্বয়ে ডাঙৰ ডাঙৰ হৈ যায় আৰু নদীৰ মাজতে বালিৰ দম বান্ধি একো একোটা সৰু সৰু দ্বীপৰ নিচিনা সৃষ্টি হয়। এই অঞ্চলটোত নদীখন আহি সাগৰৰ যিটো অঞ্চলত লগ লাগে সেই অঞ্চলটো কি বুলি কোৱা হয়, নদীৰ মোহনা বুলি কোৱা হয়। আৰু এই মোহনাতে কি হয় সৃষ্টি হয়, বদ্বীপ সৃষ্টি হয়। বদ্বীপ মানে হৈছে এই যে জাবৰ জোঁথৰবিলাক তাতে জমা হয়, এই জাবৰ জোঁথৰৰ আকৃতিটো জমা হোৱাৰ পিছত তাৰ আকৃতিটো কি হয়, এটা আমাৰ অসমীয়া বৰ্ণমালাৰ ব আখৰটোৰ দৰে হয়। ব আখৰটোৰ দৰে হোৱাৰ কাৰণে সেইটো কি বুলি কোৱা হয়, বদ্বীপ বুলি কোৱা হয়। বুজি পালানে তোমাক, তোমালোকে? এতিয়া আহিছো সাগৰ। সাগৰ মানে হৈছে এটা বিস্তীৰ্ণ অঞ্চল, বহুত ডাঙৰ অঞ্চল, চকুৰে মনিব নোৱাৰা এটা অঞ্চল। ইমান ডাঙৰ অঞ্চল এটা যেতিয়া পানীৰে পৰিপূৰ্ণ হৈ থাকে, কিয়ফালে পানীয়ে পানী হয়, সেই অঞ্চলটোক কি বুলি কোৱা হয় বা সেই অৱয়ৱটোক কি বুলি কোৱা হ'ব, সাগৰ বুলি কোৱা হ'ব। আৰু সাগৰ সদায় কি হৈ থাকে, সাগৰত বিভিন্ন অনবৰতে কি হৈ থাকে, পানী ঢৌ খেলি থাকে। সাগৰত কি হৈ থাকে, পানীৰ ঢৌ খেলি থাকে। এই পানীৰ ঢৌবিলাক আহি এই যি ঠাইত খুন্দা মাৰে আহি, সেই খুন্দা মাৰা ঠাইখিনি অৰ্থাৎ আমি এনেকৈ ক'ব পাৰোঁ, সাগৰৰ পানী আৰু এই মাটি, ইফালৰ দিশে মাটি থাকিব নহয়, ইফালৰখিনিতে সাগৰ আছিল, ইফালে মাটি থাকিব। সাগৰৰ পানী আৰু মাটি যি ঠাইত লগ লাগে সেই ঠাইটো কি বুলি কোৱা হয়, উপকূল বুলি কোৱা হয়। সাগৰৰ পানী আৰু মাটি যি ঠাইত লগ লাগে আহি সেই ঠাইখিনি কি বুলি কোৱা হয়, উপকূল বুলি কোৱা হয়। বুজি পালে নে ছাত্ৰ ছাত্ৰীসকল? এতিয়া আহিম আমি যুঁজক। যুঁজক কি, ধৰা হ'ল বৰ ডাঙৰ এটুকুৰা ঠাই, বহুত ডাঙৰ এটুকুৰা ঠাই আৰু ইফালে এটুকুৰা সৰু ঠাই আছে, ইফালে এটুকুৰা বৰ ডাঙৰ ঠাই আছে, ইফালে এটুকুৰা সৰু ঠাই আছে। এই ডাঙৰ ঠাই টুকুৰা আৰু সৰু ঠাই টুকুৰাৰ মাজত যদি অকণমান মাটিৰে সংযোগ হৈ থাকে বা অকণমান এই ভূমিৰে সংযোগ হৈ থাকে, সেই সৰু ভূমিখণ্ডক কি বুলি কোৱা হ'ব, যুঁজক বুলি কোৱা হ'ব। যুঁজকে কি কৰে, ডাঙৰ ভূমিখণ্ড আৰু সৰু ভূমিখণ্ডক কি কৰে, সংযোগ কৰে। বুজি পালা? কেতিয়াবা কি হয়, মানে মাটিৰ একো একোটা অংশ জোঙা হৈ সাগৰৰ মাজলৈকে সোমাই যায়। যেতিয়া মাটিৰ এটুকুৰা অংশ জোঙা হৈ সাগৰৰ মাজলৈকে সোমাই যায়, সেই মাটি টুকুৰাটোক বা সেই জোঙা অৱয়ৱটোক কি বুলি কোৱা হয়, অন্তৰীপ বুলি কোৱা হয়। ছাত্ৰ ছাত্ৰীসকল, এতিয়া আমি কি জানিলোঁ, পৰ্বত জানিলোঁ, পাহাৰ জানিলোঁ, মালভূমি জানিলোঁ, নদী জানিলোঁ, উপনদী জানিলোঁ, সমভূমি জানিলোঁ, সাগৰ জানিলোঁ, তাৰপিছত যুঁজক জানিলোঁ আৰু এই অন্তৰীপৰ বিষয়ে জানিলোঁ।
আৰু বিভিন্ন অৱয়ৱ আছে আমাৰ এই পৃথিৱীখনৰ ওপৰত, কিন্তু সেইবোৰ আমি পিছত আলোচনা কৰিম। আজি এইখিনিয়ে আলোচনা কৰিলোঁ, পিছৰ ক্লাছত আমি ইয়াৰ আৰু বেলেগ যিবিলাক অৱয়ৱ আছে সেইবিলাকৰ বিষয়ে আলোচনা কৰিম। নমস্কাৰ।